মানুহে মানুহৰ বাবে কিন্তু মানুহে কেনেকৈ মানুহৰ বিষয়ে ভাবিব এগৰাকী যুৱতীক অপদস্থ কৰাৰ বাবে এও দৌৰা দৌৰিকৈ তেখেতক সহায় কৰিবলৈ গৈছিল আৰু সেই মুহূৰ্ততে চুৰিকাঘাত কৰা হ'ল বাৰু সেইখিনি লৈকে এটা ভয়ংকৰ অঘটন বা ভয়ংকৰ আক্ৰমণ প্ৰত্যাক্ৰমণৰ কথা বুলি ধৰিলো কিন্তু মানুহে মানুহৰ বাবে চিন্তা কৰিবলৈ যোৱা এইগৰাকী বাপু চৌধুৰী এতিয়া জি এম চি এইচত চিকিৎসাধীন হৈ আছে আৰক্ষীয়ে যোনে এই কাণ্ডটো সংঘটিত কৰিছে তেওঁলোকৰ শুং সূত্ৰও উলিয়াব পৰা নাই তাৰ কাৰণেই হৈছে চিচিটিভিত য'ত সংলগ্ন কৰিব লাগে চহৰখনত তেওঁলোকে সংলগ্ন কৰা নাই যিখন পূজা কমিটিক কোৱা হৈছিল যে আপোনালোকে চিচিটিভি ছটাকৈ লগাবই লাগিব তেওঁলোকে নলগালে এতিয়া যোৰহাট প্ৰশাসনৰ এটা দিশ আপোনাক জনাই আছিলোঁ যে যোৰহাট প্ৰশাসনে কৈছিল প্লাষ্টিকৰ যি বন্দুক প্লাষ্টিকৰ যি প্লাষ্টিকৰ মেগজিন আমি ব্যৱহাৰ কৰিছিলোঁ সেইসমূহ গাত লাগিলে গাত দুখ পোৱা যায় বা বেলুন আদিসমূহ ফুটাই দিয়ে বা ছোৱালী মানুহৰ গালৈ দলিয়াই বা ফুটাই সেইবাবে মেগজিন তেওঁলোকে বন্ধ কৰিছে এটা ভাল পদক্ষেপ কাৰোবাৰ অসুবিধা হ'ব পাৰে মহিলাৰ অসুবিধা হ'ব পাৰে কিন্তু আৰক্ষীয়ে ইয়াতকৈ হয়তো বেছি জৰুৰী আছিল যে মহিলাসকলক সুৰক্ষিত ৰাখিব লাগে যুৱতীসকলক যাতে মদ খাই কোনো উদ্ভণ্ডালি নকৰে কোনো যুৱকে যাতে মাৰপিট নকৰে তাৰ প্ৰতি লক্ষ্য ৰখাত বেছি গুৰুত্ব হয়তো দিব লাগিছিল যোৰহাট আৰক্ষী প্ৰশাসনে কিন্তু তাৰ পৰিৱৰ্তে তেওঁলোকে সেইটো ভাল কাম বুলি কৈছোঁ কিন্তু সেইটোতকৈ হয়তো এইটো বেছি ভাল কাম আছিল নকৰিলে আৰু নকৰাৰ ফলত বাবু চৌধুৰীয়ে মানুহে মানুহৰ কথা ভাবিবলৈ গৈ যুৱতীগৰাকীক উদ্ধাৰ কৰিবলৈ চেষ্টা কৰাৰ বাবেই তেখেতক চুৰিকাঘাতৰ সন্মুখীন হৈছে তেখেতক এখন এখন চুৰি উলিয়াই উপৰ্যুপৰি আঘাত হনা হ'ল তেওঁক গুৰিওৱা হ'ল লঠিওৱা হ'ল মৰা হ'ল আৰু সেইগৰাকী বাবু চৌধুৰীয়ে বেলেগৰ কথা ভাবি এতিয়া জি এম চি এইচত চিকিৎসাধীন হৈ আছে জে এম চি এইচত যোৰহাট মেডিকেল কলেজ হাস্পতালত তেখেতক ভৰ্তি কৰোৱা হৈছিল যদিও যথেষ্ট সংকটজনক তেখেতৰ অৱস্থা হোৱাৰ বাবে তেখেত এই মুহূৰ্তলৈকে উশাহ নিশাহত কষ্ট পোৱা বুলি খবৰ আহিল তেওঁক লগে লগে লৈ যোৱা হ'ল আৰু এতিয়া জে এম চি এইচলৈ অনা হৈছে তেখেতক উন্নত চিকিৎসাৰ ব্যৱস্থা কৰা হৈছে আমাৰ লেডী তিনিগৰাকী আৰু যিজনৰ এতিয়া এইটো মানে হৈ আছে আমি চাৰিগৰাকী আমি চাৰিজন আহি আছিলোঁ তাৰপিছত মানে সিহঁতি আমাক মোৰ বাইদেউক পিছা কৰিছে জে পি আৰৰ সন্মুখৰ পৰা জে পি আৰৰ সন্মুখৰ পৰা সিহঁতি ভিটোৰ ওচৰত মোক বাইদেউক বেয়াকৈ টাচ কৰিব লৈছিল টাচ কৰিব লওঁতে এই যিজনৰ এনেকুৱা এটা হৈছে এনেকুৱা হ'ল তেওঁ মানে আঁতৰাব যাওঁতে তাক বেক চাইডত লৈ আহিছিলে লৈ আহি তাক মানে এওঁ এটা থাপৰ দিছিলে আৰু যেতিয়া থাপৰটো দিলে সেই ল'ৰাজনৰ মানে দহ পোন্ধৰটামান ল'ৰা আহি এই দাদাজনক এই ভিটোৰ সন্মুখৰ এখন আইচক্ৰীমৰ ঠেলা থাকে সেই আইচক্ৰীমৰ ঠেলাখনৰ ওচৰলৈ চুচৰাই নি এই পকেটৰ পৰা এখন ইমানটো চাইজৰ চাকু উলিয়াই দুবাৰকৈ মাৰি দিছে চিনি পাইছে নেকি ল'ৰাকেইটাক চিনি নাই পোৱা কিন্তু যদি সিহঁতক দেখি যাওঁ মই স্পষ্ট চিনি পাম আৰু যিজনে মানে চাকু মাৰিছে সেইজনক মানে মই ধুনীয়াকৈ চিনি পাওঁ মানে চিনি পাই যাম যদি দেখি যাওঁ পূৰা একদম গড়ালিৰ মাজ ৰাস্তাৰ মাজত মানে পাব্লিকৰ সন্মুখতে হৈছে তেওঁলোক মানে তেওঁলোকৰ যিটো হেৰি আছে কণ্ট্ৰল ৰুমৰ পৰা অকণমান আগত আছিলেগৈ আৰু যি মানে আমি যেতিয়া এওঁ এইটো হৈ গ'ল ইঞ্চিডেণ্টটো হৈ গ'ল তেতিয়া আমি আনোতে পুলিচেও বহুত লেট কৰি আছে আৰু যেতিয়া চাকু মাৰিছে এটা ল'ৰাই মোৰ দাদাজনক ধৰিছে আৰু এটা ল'ৰাই চাকুখন ভৰাই দিছে আৰু যিজন ল'ৰাই চাকুখন ভৰাই দিছে সেইজনক যদি মই দেখা পাওঁ সেইজনক মই স্পষ্ট চিনি পাওঁ আৰু একদম গেৰাণ্টি তেওঁ সেই ল'ৰাজন ওঠৰ বছৰ তলৰ হয় যোৰহাট প্ৰশাসনৰ ব্যৰ্থতাৰ বাবে এতিয়া সকলোৱে প্ৰশ্ন কৰিছে আগন্তুক দিনত যাতে এইসমূহ দিশ দূৰ কৰি প্ৰশাসনে উচিত ব্যৱস্থা লয় প্ৰশাসনে নিশ্চিত কৰে যাতে চি চি টিভিক যাতে তেওঁলোকক বাধ্যতামূলক কৰাৰ পাছত তেওঁলোকে লগাইছে নে নলগাইছে তাৰ প্ৰতি সঠিক ব্যৱস্থা তেওঁলোকে ৰাখে এনেধৰণৰ যাতে উদ্ভণ্ডালিৰ ঘটনা ক'তো সংঘটিত নহয় তাৰ প্ৰতি ব্যৱস্থা তেওঁলোকে যাতে ৰাখে তাৰ ওপৰত সকলোৱে প্ৰশ্ন উত্থাপিত কৰিছে সকলোৱে আহ্বান জনাইছে।